আজিলৈ আহিছোঁ ক্লাছ ছেভেনৰ লেচন ফাইভ। লেচনৰ নাম হ'ল দ্য ড্ৰাম। এই চাপ্টাৰটো ষ্টাৰ্ট হোৱাৰ আগতে কিছুমান আমাৰ কুৱেশ্যন সুধিছে, হেভ ইউ ৰিড এনি আছামিজ ফ'ক টেলছ, যে তুমি কেতিয়াবা অসমীয়া সাধুকথা শুনিছানে। হুইচ হিষ্টৰী অফ বুঢ়ী আইৰ সাধু বাই লক্ষ্মীনাথ বেজবৰুৱা ডু ইউ লাইক দ্য মষ্ট? লক্ষ্মীনাথ বেজবৰুৱাই লিখা বুঢ়ী আইৰ সাধুৰ পৰা তোমাৰ কোনটো সাধু আটাইতকৈ ভাল লাগে? এই দুটা কুৱেশ্যনৰ এনচাৰ তোমালোকে এই ভিডিঅ'টোৰ কমেণ্টত লিখিবা। এতিয়া চাপ্টাৰটো ষ্টাৰ্ট কৰিছোঁ। দ্য ড্ৰাম ইজ এ ৰাজস্থানী ফ'ক টেল। এই চাপ্টাৰটো যাৰ নাম হ'ল দ্য ড্ৰাম, এই ড্ৰাম বুলিলে এটা ঢোলৰ কথা কৈছে। এই চাপ্টাৰটো মানে এটা ৰাজস্থানৰ এটা সাধুকথা। A folk tale is a very old traditional story from a particular place that was originally passed on the people in a spoken form. Se hadukotha ba lokokotha homo paramparagata bhabe choli aha aru kono ta particular kono nirdishto thair ei hadukotha pur hoy aru ebilak likhito akare puana jay ba kono kitab কোনো ষ্টৰী বুক নাই তেনেকুৱা, এইবিলাক অকল মানুহৰ মুখে মুখে অতীতৰ পৰা চলি আহিছে। লক্ষ্মী লিভড উইথ হাৰ অনলি চন ইন এ ভিলেজ ইন ৰাজস্থান। ইয়াত কৈছে যে লক্ষ্মী নামৰ এজনী মহিলা, তাই বাস কৰিছিল ৰাজস্থানত আৰু তাইৰ অকল একমাত্ৰ পুত্ৰৰ সৈতে। শ্বি ৱৰ্কড ভেৰি হাৰ্ড ফ্ৰম মৰ্ণিং টু নাইট টু আৰ্ণ হাৰ লিভলিহুড। তাই নিজৰ জীৱিকা চলাবলৈ তাই ৰাতিপুৱাৰ পৰা ৰাতিলৈকে বহুত কষ্ট কৰে নিজৰ জীৱিকা উপাৰ্জনৰ বাবে। শ্বি গ্ৰাউণ্ড গ্ৰেইনছ ফৰ পিপল ইন দ্য ভিলেজ এণ্ড গট মানি ইন ৰিটাৰ্ণ। তাই কি কৰে আমি ছবিটো চালে গম পাম যে তাই কি কৰে, কিছুমান শস্য তাই গুড়ি কৰে আৰু তেনেদৰে তাই পইচা উপাৰ্জন কৰে। With that money, she ran the household expenditure. এই পইচাৰে তাই নিজৰ ঘৰৰ খৰচবিলাক চলাই থাকে। But she could not afford to buy nice clothes and toys for her only son. ইয়াত কৈছে কিন্তু তাই যিহেতু কম পইচা উপাৰ্জন কৰিবলৈ সমৰ্থ হয়, গতিকে তাই নিজৰ পিতৃকৰ বাবে ভাল কাপোৰ আৰু খেলনা বস্তু কিনি দিব নোৱাৰে। ইট পেইন হাৰ ভেৰি মাচ, আৰু এইটোৱে তাইক খুব দুখ দিয়ে। এই কথাই তাইক খুব দুখ দিয়ে। লক্ষ্মী ৱাজ লাভ বাই এভৰিবডি ইন দ্য ভিলেজ ফৰ হাৰ এমেবল নেচাৰ। যে লক্ষ্মীক সকলোৱে ভাল পায়, গাঁৱৰ সকলোৱে লক্ষ্মীক ভাল পায়। কিহৰ কাৰণে? ইয়াত এমেবল মানে বন্ধুত্বপূৰ্ণ, যে ইয়াত সকলো বন্ধু সুলভ বুলি ক'ব পাৰোঁ, যে সকলোৰ লগত ভালকৈ থকাৰ বাবে, যে বন্ধুত্ব সুলভ মনোভাৱৰ বাবে সকলো গাঁৱৰ সকলোৱে তাইক বহুত ভাল পায়। One day she was going to market. Edinakhon tai bazaraloi goi asil. She asked her son, tai nijor putra khudile, do you want anything dear? Je tumak kiba lagibone? The son replied, je putroi uttorot kole, a drum, je eta muk dhul lagibo. Mother. Lakshmi petted her son and smiled lovingly and went to the market. লক্ষ্মীয়ে ধুনীয়াকৈ হাঁহিলে আৰু তাই বজাৰলৈ গুচি গ'ল। লক্ষ্মী বট চাম নেচেচেৰী থিংছ লাইক ফ্ল'ৰ এণ্ড চল্ট ফ্ৰম দ্য মাৰ্কেট। লক্ষ্মীয়ে ঘৰুৱা বস্তুবোৰ, যোনবিলাক খুব জৰুৰী, তেনে বস্তুবোৰ কিনিলে, যেনেদৰে ফ্ল'ৰ আছে, আটা কিনিলে আৰু চল্ট কিনিলে, নিমখ কিনিলে ফ্ৰম দ্য মাৰ্কেট। শ্বি উইছড শ্বি কুড বাই এ ড্ৰাম ফৰ হাৰ চন। তাই আশা কৰিছিল তাই এটা কি কৰিব পাৰিব, এটা ঢোল কিনিব পাৰিব নিজৰ পুত্ৰৰ বাবে। বাট এলাছ শ্বি হেড ন' মানি লেফ্ট। কিন্তু এইখিনি বজাৰ কৰাৰ পিছত তাইৰ তাত অলপো পইচা নাছিল, নাবাছিল। শ্বি ৱাজ ভেৰি ছেড, তাইৰ খুব দুখ লাগিল। অন হাৰ ৱে বেক হোম শ্বি স' টু পিচেছ অফ উড অন দ্য ৰোড। তাই যেতিয়া ঘৰলৈ উভতিছিল, তাই ৰাস্তাত দুটা ভাল উডৰ মানে কাঠৰ টুকুৰা এটা দেখা পালে। এণ্ড পিক দেম আপ, আৰু তাই সেই কাঠৰ দুটা টুকুৰা দুটা
উঠাই ল'লে। আফটাৰ ৰিচিং হোম শ্বি ছেড গ্ৰিমলি টু হাৰ ছন যে যেতিয়া তাই ঘৰলৈ উভতিলে তাই নিজৰ পুত্ৰক ক'লে, দুখিতভাৱে ক'লে, আই এম ভেৰি ছৰী ছন যে মোক ক্ষমা কৰি দিবা, আই কুড নট এফৰ্ড এ ড্ৰাম ফৰ ইউ যে মই তোমাৰ বাবে এটা ঢোল কিনিব আনিব নোৱাৰিলোঁ, বাট দ্য ছন ছেড কিন্তু পুত্ৰ ক'লে, নেভাৰ মাই মাদাৰ চিন্তা নকৰিবা মা, ইউ কেন গিভ ইট লেটাৰ তুমি বেলেগ এদিন মোক এই ঢোলটো কিনি দিবা, নাও কেন আই টেক দিছ টু পিচ অফ উড টু প্লে এতিয়া তোমাৰ হাতত থকা এই দুটা কাঠৰ টুকুৰা দি মই খেলিব পাৰোঁনে। লক্ষ্মী নোডেড এণ্ড ছেড য়েছ গ' এণ্ড প্লে বাট ৰিটাৰ্ণ বিফ'ৰ ডাস্ক, তাই মাকে মূৰটো দোৱালে আৰু ক'লে, যোৱা কিন্তু যোৱা খেলাকে কিন্তু তুমি এন্ধাৰ হোৱাৰ আগতে ঘৰ উভতিব লাগিব। দ্য বয় ৱেণ্ট আউট টু প্লে উইথ হিজ ফ্ৰেণ্ডছ, ল'ৰাজন নিজৰ বন্ধুৰ লগত এই দুটকুৰা কাঠৰ টুকুৰা লৈ খেলিবলৈ গ'ল। ছাডেনলি হি নটিছড এন অ'ল্ড ৱ'মেন এট এ ডিষ্টেঞ্চ, বাট হি এজনী বৃদ্ধ মহিলা অলপ দূৰত দেখা পালে। দ্য অ'ল্ড ৱ'মেন ৱাজ ট্ৰাইং টু লাইট হাৰ ষ্ট'ভ উইথ ড্ৰাই কাউ ডাংক কেক টু কুক ফৰ হাৰ চিলড্ৰেন, বাট দেয়াৰ ৱাজ স্মোক অল এৰাউণ্ড, সি তাত দেখিলে যে বুঢ়ী মানুহজনীয়ে শুকান গোবৰ দি জুই জ্বলাবলৈ চেষ্টা কৰি আছে কিন্তু জুই জ্বলাব পৰা নাই, ইয়াৰ বিপৰীতে চাৰিওফালে ধোঁৱাৰে ভৰি পৰিছে। দ্য বয় কেম ফৰৱাৰ্ড এণ্ড অফাৰ্ড হাৰ হিজ পিচ অফ উড চ' ডেট শ্বি কুড লাইট ফায়াৰ এণ্ড কুক, ল'ৰাজন বুঢ়ী মানুহজনীৰ ওচৰলৈ আহিল আৰু তাৰ তাত থকা দুটুকুৰা কাঠ বুঢ়ী মানুহজনীক দিলে যাতে তাই জুই জ্বলাব পাৰে। দ্য অ'ল্ড ৱ'মেন ৱাজ ভেৰি প্লিজড, কাঠ দুটুকুৰা পাই বুঢ়ী মানুহজনী খুব আনন্দিত হ'ল। শ্বি লাইট দ্য ফায়াৰ এণ্ড মেড চাম ব্ৰেড এণ্ড গেভ ওৱান পিচ অফ ইট টু দ্য বয়, তাই জুই জ্বলালে আৰু মেড চাম ব্ৰেড ৰুটি বনালে তাত আৰু তাৰে এটুকুৰা সেই ল'ৰাজনক দিলে। দ্য বয় টুক দ্য পিচ অফ ব্ৰেড এণ্ড ৱেণ্ট এৱে, ল'ৰাজনে সেই ৰুটি টুকুৰা ল'লে আৰু তাৰপৰা গুচি আহিল। অন দ্য ৱে হি মেট এ পৰ্টাৰছ ৱাইফ, ৰুটি টুকুৰা লৈ আহোঁতে আহি থাকোঁতে এজনী কুমাৰৰ ঘুণীয়েকক দেখা পালে। হাৰ চাইল্ড ৱাজ ক্ৰাইং, আৰু তাইৰ কেঁচুৱাটোৱে কান্দি আছিল। দ্য বয় আস্কড ৱাই দ্য চাইল্ড ৱাজ ক্ৰাইং, যে ল'ৰাজনে এই কুমাৰৰ ঘুণীয়েকক সুধিলে যে কেঁচুৱাটো কিয় কান্দি আছে। দ্য পৰ্টাৰছ ৱাইফ টোল্ড হিম ডেট দ্য চাইল্ড ৱাজ হাংৰি এণ্ড শ্বি ডিড নট হেভ এনিথিং টু ফিড হাৰ চাইল্ড, কুমাৰৰ ঘুণীয়েকে উত্তৰ দিলে যে তাৰ কেঁচুৱাটোৰ ভোক লাগিছে কিন্তু তাই এতিয়া দিবলৈ একো নাই, তাক খোৱাবলৈ একো নাই। দ্য বয় ফিল্ড চৰি ফৰ দ্য চাইল্ড, যে বয়ৰ দ্য ল'ৰাজনৰ এই কেঁচুৱাটোলৈ খুব বেয়া লাগিল। হি গেভ দ্য পিচ অফ ব্ৰেড টু দ্য পৰ্টাৰছ ৱাইফ, সেয়েহে সি কি কৰিলে, নিজৰ এই ৰুটি টুকুৰা কুমাৰৰ ঘুণীয়েকক দিলে। শ্বি ৱাজ ভেৰি গ্ৰেটফুল টু দ্য বয় এণ্ড গেভ হিম এ পট এজ এ টোকেন অফ গ্ৰেটিটিউড, ৰুটি টুকুৰা পাই কুমাৰৰ ঘুণীয়েক কৃতজ্ঞ হ'ল আৰু এই কৃতজ্ঞতাৰ প্ৰতীক হিচাপে তাই ল'ৰাজনক এটা মাটিৰ পাত্ৰ দিলে। দ্য বয় একচেপ্টেড দ্য পট হেপিলি এণ্ড মুভ অন, যে ল'ৰাজনে এই পটটো স্বীকাৰ কৰিলে আৰু তাৰপৰা সুখী মনেৰে গুচি গ'ল। আফটাৰ চাম টাইম হি শ্ব' এ ৰিভাৰ, অলপ দূৰ যোৱাৰ পিছত সি এটা নদী দেখা পালে। হি নটিচ ডেট ইয়ে ৱাশ্বাৰমেন এণ্ড হিজ ৱাইফ ৱেয়াৰ কোৱাৰেলিং নিয়েৰ দ্য ৰিভাৰ, ৱাশ্বাৰমেন মানে ধুবা, যে কোনে কাপোৰ ধুৱে, যে তাত দেখা পালে যে ধুবা আৰু তেওঁৰ ঘুণীয়েকে তাত কাজিয়া কৰি আছে এই নদীৰ পাৰত। দ্য বয় ৰেন টু দ্য ৱাশ্বাৰমেন এণ্ড আস্কড, ল'ৰাজন
ৱাশ্বাৰমেনৰ ওচৰলৈ গ'ল, ধোবাৰ ওচৰলৈ গ'ল আৰু সুধিলে, ৱাই আৰ ইউ কোৱাৰেলিং, যে আপোনালোকে কিয় কাজিয়া কৰি আছে। দ্য ৱাশ্বাৰমেন ৰিপ্লাইড এংগ্ৰিলি, যে ধোবাই খুব খঙেৰে ৰিপ্লাই দিলে, উত্তৰ দিলে, শ্বি হেজ ব্ৰকেন মাই অনলি পট। ধোবাই ক'লে যে তাই মোৰ একমাত্ৰ মাটিৰ বাটৰো ভাঙি পেলালে। নাও আই হেভ নো পট টু বইল মাই ক্লথছ ইন, এতিয়া মোৰ তাত কাপোৰ সিজাবলৈ কোনো ধৰণৰ পাত্ৰ নাই। দ্য বয় গেভ হিম দ্য পট এণ্ড ছেড, এজনে কুমাৰৰ ঘৈণীয়েকে দিয়া মাটিৰ পাত্ৰটো ধোবাক দিলে আৰু ক'লে, টেক দিছ পট এণ্ড ডোণ্ট কোৱাৰেল এনিম'ৰ, এই পাত্ৰটো লওক আৰু কেতিয়াও কাজিয়া নকৰিব। দ্য ৱাশ্বাৰমেন ৱাজ ভেৰি হেপ্পি, মাটিৰ পাত্ৰটো পাই ধোবাজন খুব সুখী হ'ল। হি গিফ্টেড এ শ্বল টু দ্য বয়, তেওঁ ল'ৰাজনক এটা শ্বল গিফ্ট কৰিলে, এটা চাদৰ দিলে। টুন দ্য বয় কেম টু এ ব্ৰিজ, ল'ৰাজন এই চাদৰখন লৈ আহি থাকোঁতে এটা দলং পালে। হুৱেৰ হি চ এ মেন শ্বিভৰিং উইথ কোল্ড, দলঙৰ ওচৰত দেখা পালে, শ্বিভৰিং মানে কঁপি থকা, যে এজন মানুহ ঠাণ্ডাত কঁপি আছে। দ্য মেন ডেছক্ৰাইবড হাউ চাম ৰোভাৰ্ছ হেড স্নেটছড এৱে অল হিজ পজিশ্যনছ এণ্ড ইভেন হিজ ক্লথছ, মানুহজনে ল'ৰাজনক সকলো বিৱৰি ক'লে কেনেকৈ কিছু মানুহে, কিছুমান দুষ্টই তেওঁৰ পৰা সকলো পইচা পাতি কাপোৰ কাঢ়ি ল'লে আৰু ইভেন তেওঁৰ কাপোৰযোৰো কাঢ়ি লৈ গ'ল। দ্য বয় ফিল্ড পিটি ফৰ দ্য মেন এণ্ড গেভ হিম দ্য শ্বল, যে ল'ৰাজনৰ এই মানুহটোৰ প্ৰতি দয়া উপজিল আৰু সি মানুহজনক নিজৰ লগত থকা চাদৰখন দিলে। দ্য মেন ৱাজ চ' হেপী ডেট হি গেভ দ্য বয় হিজ হৰ্চ, যে মানুহজনক খুব সুখী হ'ল আৰু তেওঁ নিজৰ ঘোঁৰা এটা এই ল'ৰাজনক উপহাৰ হিচাপে দিলে। দ্য বয় হেড নেভাৰ এক্সপেক্টেড ডেট হি উড হেভ এ হৰ্চ অফ হিজ অ'ন, যে ল'ৰাজনে কেতিয়াও আশা কৰা নাছিল যে তেওঁৰ তাৰ নিজৰ এটা ঘোঁৰা থাকিব বুলি। হি মাউণ্টেড দ্য হৰ্চ এণ্ড মুভড অন, সি ঘোঁৰাটোৰ ওপৰত উঠি তাৰ পৰা গুচি আহিল। আফটাৰ চাম টাইম দ্য বয় মেড এ ৱেডিং পাৰ্টি, অলপ দূৰ যোৱাৰ পিছতে সি এটা বিয়াৰ পাৰ্টি এটা লগ পালে। বাট হি ৱাজ ছাৰপ্ৰাইজ টু চি দ্য পিপুল ছিটিং আণ্ডাৰ এ ট্ৰি ছেডলি, কিন্তু তাৰ দেখি আচৰিত লাগিল যে মানুহবিলাক, এই মানুহ বিয়াৰ লগত অহা মানুহবিলাক সকলোৱে এটা গছৰ তলত দুখী মনেৰে বহি আছে। হি হেল্টেড এণ্ড আক্স দ্য ব্ৰাইড গ্ৰুমছ ফাদাৰ, সি ঘোঁৰাৰ পৰা নামিল আৰু দৰাৰ বাপেকক সুধিলে, হোৱাই আৰ ইউ চ' ছেড অন ছাচ এ স্পেচিয়েল ডে, আপোনালোক কিয় ইমান দুখী হৈ আছে, ইমান ধুনীয়া এটা দিনত কিয় আপোনালোক দুখী হৈ আছে। দ্য ফাদাৰ ৰিপ্লাইড উই আৰ ৰেডি টু গ' টু মাই ছনছ ৱেডিং, মানুহজনে উত্তৰ দিলে যে তেওঁলোক উই আৰ ৰেডি টু গ' মাই ছনছ ৱেডিং, যে আমি ৰেডি হৈ আছোঁ, তৈয়াৰ হৈ আছোঁ আমি বিয়ালৈ যাবলৈ, মোৰ পুত্ৰৰ বিয়ালৈ যাবলৈ। বাট দ্য মেন হু ৱাজ ছাপ'জ টু এৰেঞ্জ দ্য হৰ্চ হেজেণ্ট এৰাইভ ডেট, কিন্তু যোনজন মানুহক আমি ঘূৰা আনিব দিছিলোঁ তেওঁ এতিয়ালৈকে আহি পোৱাই নাই। উই আৰ গেটিং লেট এণ্ড উই ফিয়াৰ উই উইল মিছ দ্য এছপিচিয়াছ আৱাৰ অফ দ্য ৱেডিং, যে আমাৰ এতিয়া দেৰি হৈ আছে আৰু মোৰ এতিয়া ফিয়াৰ হৈছে, যে ভয় হৈছে যে আমি এতিয়া মাংগলিক যোনটো টাইম আছে সেই সময়খিনি হয়তো আমি নেপামগৈ। দ্য বয় ইমিডিয়েটলি অফাৰ্ড হিজ হৰ্চ এণ্ড ছেড, লগে লগে ল'ৰাজনে নিজৰ ঘোঁৰাটো অফাৰ কৰিলে, দি দিলে আৰু ক'লে, হাৰি আপ, ইউ মাষ্ট মুভ ফাৰ্ষ্ট আদাৰৱাইজ ইউ উইল বি ইন ট্ৰাবল, যে আপোনালোক অতি সোনকালে ইয়াৰ পৰা ওলাই যাওক, নহ'লে আপোনালোকৰ অসুবিধা হ'ব। দ্য ব্ৰাইড গ্ৰুম ৱাজ চ' প্লিজড ডেট হি আস্কড দ্য বয় হোৱাট হি কুড ডু ফৰ হিম ইন ৰিটাৰ্ণ, এতিয়া দৰাজন যেতিয়া ঘোঁৰাটো পালে তেতিয়া দৰাই খুব আনন্দ লাগিল আৰু এই ল'ৰাজনক সুধিলে যে তেওঁলোকে ঘোঁৰাটো দিলে তাৰ বিপৰীতে তেওঁ কিবা সহায় কৰিব পাৰেনে বা কিবা দিব পাৰেনে। দ্য বয় ৰিপ্লাইড, তেতিয়া ল'ৰাজনে উত্তৰ দিলে, অ'কে ইফ ইউ ৰিয়েলি ৱান্ট টু গিভ মি ছামথিং গিভ মি দ্য ড্ৰাম ডেট ইয়'ৰ মিউজিচিয়ান ইজ কেৰিং,
তেতিয়া ল'ৰাজনে উত্তৰ দিলে যে ঠিক আছে, আপুনি দিব বিচাৰিছে যদি দিব পাৰে, কিন্তু মোক লাগিব যে আপোনালোকৰ মিউজিচিয়ান, যে দৰাৰ লগত যোৱা যোনবিলাক মিউজিচিয়ান আছিলে, যেনেকৈ ঢোল বজোৱা মানুহ, পেঁপা বজোৱা মানুহ, সিহঁতৰ লগত যোনটো ড্ৰাম আছে সেই ড্ৰামটোহে মোক লাগে। দ্য ব্ৰাইড গ্ৰুম ৱাজ হেপ্পী টু ৰিপে এট লিষ্ট ছামথিং টু দ্য বয়, যে দৰাজন সুখী হ'ল যিহেতু কিবা এটা, যিহেতু ল'ৰাজনৰ সহায় বিপৰীতে দৰাও কিবা এটা তাক দিব পাৰিলে। হি গেভ দ্য ড্ৰাম টু দ্য বয় হেপিলি এণ্ড ৱেণ্ট এৱে হাৰিডলি। সি ল'ৰাজনক ড্ৰামটো দিলে, ঢোলটো দিলে আৰু তাৰ পৰা অতি সোনকালে গুচি গ'ল। দ্য বয় ৰিটাৰ্ণ হোম এণ্ড শ্ব'ড হিজ ড্ৰাম টু হিজ মাদাৰ, ল'ৰাজন ঘৰলৈ উভতিল আৰু তাৰ ঢোলটো মাকক দেখুৱালে। হি টোল্ড হাৰ প্ৰাউডলি হাউ হি আৰ্ণ দ্য ড্ৰাম, সি মাকক খুব উৎসাহেৰে গোটেই কথাখিনি ক'লে সি কেনেকৈ এই ড্ৰামটো পালে। উইথ দ্য হেল্প অফ টু মেয়াৰ পিচ অফ উড, আৰু এই ড্ৰামটো পাবলৈ কেনেকৈ তাৰ লগত থকা দুটা কাঠৰ টুকুৰাই তাক সহায় কৰিলে। লক্ষ্মী ৱাজ ভেৰি হেপ্পী এণ্ড ছেটিছফাইড, লক্ষ্মী খুব সুখী হ'ল কথাখিনি শুনি আৰু খুব সান্ত্বনা পালে। তাই হাঁহিলে আৰু নিজ পুত্ৰক ক'লে, ৰিমেম্বাৰ গড হেল্পছ দোজ হু হেল্পছ আদাৰ্ছ, যে মনত ৰাখিবা সদায় যে ভগৱানে তেওঁকহে সহায় কৰে যোনে আনক সহায় কৰে। এইখিনি আছিল পাঠটোৰ অসমীয়া ভঙনি। এতিয়া পাঠৰ কিছুমান টাৰ্ণ ৱৰ্ডছৰ মিনিং দিয়া হ'ল।